গাইজ, তরমুজ খাওঁতে কেতিয়াবা গুটি বা বীজ আপোনাৰ পেটলৈ গৈছে নেকি? যদি গুটি বা বীজ পেটলৈ গৈছে আপোনাৰ কি ক্ষতি হ'ব পাৰে আপুনি জানেনে? জানিবলৈ যদি মন গৈছে আজি মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। গুড মৰ্ণিং গাইজ, আজি আমি ৰাতিপুৱা চাহ খাব লৈছোঁ আৰু গা চা ধুই আহিলোঁ আৰু এতিয়া চাহ খাওঁ। চাহ খাই ডিউটি যাব লাগিব আৰু স্কুললৈ ল'ৰাটো সোনকালে গ'ল আৰু আমি কিনো খাইছোঁ আজি তাকে অকণমান শ্বেয়াৰ কৰিছোঁ চাহৰ লগত। চাহৰ লগত এইফালে আছে, এয়া হৈছে কাবেলী চেনা আৰু ইমান গৰমত ৰঙালাও বনাইছে নেকি? ৰঙালাও নহয়, কি হয়, জাতিলাও আৰু কাবেলী চেনা আলু আৰু এফালে চিকেন আৰু কলডিল কলডিল আৰু চিকেন আৰু এফালে আছে ৰুটি আৰু এয়া চাহ। আৰু এতিয়া খাব লাগে, গৰমত বৰ বেছি খাবলৈ মন নাযায়, এখনে খাই দিওঁ আৰু ৰুটি। তো প্ৰথমে মই চাহকাপে একোটা মাৰি চাই লওঁ। ৰাতিপুৱা চাহৰ আমেজটোতো বেলেগে হয়, ৰাতিপুৱা চাহ নাখালে দিনটোলৈ ভাল নালাগে। খাইছা? তো খাই দিওঁ আৰু তেতিয়াহ'লে কলডিল আৰু মাংসৰ জুতি। এই যে কলডিল বহুত পুষ্টিকৰ খাদ্য আৰু আমি সকলোৱে জানো ইয়াত কি কি আছে, তথাপি মই এবাৰ কৈছোঁ, ইয়াত থাকে প্ৰটিন, ফেট, কাৰ্বহাইড্ৰেট, ফাইবাৰ, কেলছিয়াম, মেগনেছিয়াম, পটাছিয়াম, আইৰণ, কপাৰ, ফছফৰাছ, ভিটামিন এ, ভিটামিন চি, ভিটামিন ই, মিথানল আৰু কেইবাবিধো এণ্টি অক্সিডেণ্ট ইয়াত পোৱা যায়। মুঠৰ ওপৰত এই যে কলডিল পুষ্টিকৰে ইমানে যে ভৰপূৰ, আমি সপ্তাহত অন্ততঃ এবাৰ খাব লাগে। আজি এইফালে আমাৰ কাটি আছে তৰমুজ আৰু এই তৰমুজটো কাটি আছে আমাৰ এনেদৰে। তৰমুজ হৈছে গ্ৰীষ্মকালীনৰ ফল আৰু প্ৰচুৰ পৰিমাণে ইয়াত পুষ্টিৰ ভিটামিন আৰু খনিজ আইৰণ আছে। অন্যহাতে অত্যধিক যদি আপুনি তৰমুজ খায় তেন্তে পেটত গেছ হ'ব পাৰে। কেতিয়াবা তৰমুজ খাওঁতে আপোনালোকৰ পেটলৈ গুটি বা ব্ৰিজ গৈছে নেকি? কিন্তু চিন্তা নকৰিব, ইয়াৰ কোনো চিন্তাৰ কাৰণ নাই। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক প্ৰথম চাইছে তেন্তে মোৰ ইউটিউবৰ চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুকত যদি চাইছে মোৰ ফেচবুকৰ পেজখন এটা লাইক কৰি দিব। সেয়াই আপোনালোকলৈ অনুৰোধ জনালোঁ। যদি ভিডিঅ'বিলাক সঁচাই ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'বিলাক লাইক, কমেণ্ট আৰু লগতে শ্বেয়াৰ কৰি দিব। আকৌ আপোনালোকক অনুৰোধ জনালোঁ, কেতিয়াবা তৰমুজ খালে আমাৰ পেটলৈ গুটি বা ব্ৰিজ যোৱাটো স্বাভাৱিক আৰু মনলৈ ধাৰণাও আহে পেট অসুস্থ হ'ব বুলি। কিন্তু স্বাস্থ্য বিশেষজ্ঞসকলে কৈছে যে এই ব্ৰিজ বা গুটিয়ে স্বাস্থ্যত কোনো ধৰণৰ ক্ষতি নকৰে। তৰমুজৰ গুটি বা ব্ৰিজত লিনোলিক এচিড আৰু অলিক এচিড, পালমিটিক আৰু ষ্টাৰিক এচিড থকাৰ বাবে যথেষ্ট আমাৰ লাভহে হয় বুলি তেওঁলোকে জনাইছে। তৰমুজৰ গুটিয়ে আমাৰ শৰীৰ শীতল কৰি ৰাখে, পাচন ক্ষমতা বৃদ্ধি কৰে। মই আকৌ এবাৰ জনাইছোঁ, তৰমুজ যদি আমি অত্যধিক খাওঁ তেন্তে আমাৰ পেটত গেছ হ'ব পাৰে, এইটো সাৱধান হ'ব লাগে। তৰমুজ খাওঁতে বীজ বা গুটি আমাৰ পেটলৈ গ'লেও আমাৰ কোনো ধৰণৰ ক্ষতি নহয় বা অসুস্থ নহয় আমাৰ পেট কোনো ধৰণৰ। লগতে মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে এটা লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাইছে যদি ছাবস্ক্ৰাইব কৰি দিব। আকৌ এবাৰ আপোনালোকক অনুৰোধ জনালোঁ, আজি এই ভীষণ গৰমত তৰমুজটো খাবলৈ খুব ভাল লাগিছে, পাৰিলে আপোনালোকেও খাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পোৱা আশাৰে আজিলৈ আহিছোঁ।